৩৬ ঘণ্টা উকলিল, সন্ধান নাই অবিনাশৰ। শনিবাৰে পুনৰ এপাত চেণ্ডেল পাইছে পিতৃয়ে। চলি আছে SDRF NDRFৰ উদ্ধাৰ অভিযান। ৩৬ ঘণ্টা উকলি যোৱাৰ পাছতো কোনো সন্ধান লাভ কৰা নাই ৮ বছৰীয়া শিশু অবিনাশৰ। নলাত পুত্ৰক বিচাৰি বিচাৰি ভাগৰি পৰিছে পিতৃয়ে। পদপথতেই কটাইছে নিশা। বৃহস্পতিবাৰে নিশা নেৰানেপেৰা বৰষুণৰ মাজতেই পিতৃৰ সৈতে ঘৰলৈ গৈ থকা অবিনাশ হঠাৎ নলাত পৰি যায়। স্কুটিৰ পৰা নলাত পৰি যোৱা অবিনাশক বৰ্তমানলৈকে উদ্ধাৰ কৰিব পৰা হোৱা নাই। পুত্ৰক শেষবাৰৰ বাবে হলেও এবাৰ চোৱাৰ মন পিতৃ মাতৃৰ, কিন্তু এই পৰ্যন্ত পূৰণ হোৱা নাই মনৰ আশা। কান্দি কান্দি ভাগৰি পৰিছে মাতৃ, কান্দিছে আত্মীয়। SDRFৰ পাছত এইবাৰ NDRFে চলাইছে উদ্ধাৰ অভিযান, আনকি আনিছে স্নিফাৰ ডগো। সমানে সমানে পিতৃও এনেদৰে নলাত নামি পুত্ৰক বিচাৰি চলাথ কৰিছে, কিন্তু এই পৰ্যন্ত পুত্ৰক উদ্ধাৰ কৰিব পৰা নাই পিতৃয়ে। অবিনাশৰ সন্ধান কেতিয়া ওলাব অপেক্ষাৰত সকলো। ইফালে SDRF NDRFৰ উদ্ধাৰ অভিযানক লৈ সন্তুষ্ট নহয় বুলি উল্লেখ কৰিছে পিতৃয়ে। সিহঁতৰ অভিযানখিনিৰ পৰা ছাকচেছ নহয়, মই কৈ আছোঁ এইখিনি জাবৰ কেঁচেৰাখিনি যিখিনি লেতেৰা আছে সেইখিনি আগতে চাফা কৰা, তাৰপিছত সিহঁতে সেইটো নকৰে, সিহঁতে কিবা বেলেগ যায় ক'ত হানি হানি কিবা চাইডে কি চাইডে কি সিহঁতে জানে। ইমান কেঁচেৰা তাতে জংঘল আছে, পলিথিন চলি চব তাতেই আছে, চলি চেণ্ডেল একপাত পালোঁ আৰু একপাত তাতে পালোঁ। এইখিনি জেগা তাৰ পৰা ইমান দূৰলৈ যোৱা নাই, তাৰপৰা এইখিনি চাফা কৰিলে চলি ওলাই যাব। এতিয়া নিজে কৰি আছোঁ, প্ৰশাসন ক'লে যেতিয়া কম তেতিয়া পৰা ষ্ট্ৰিক হয়, তাৰপিছত সিহঁতে আৰু লাহে লাহে অলপ ঢিলা হৈ যায়। সিহঁতে ষ্ট্ৰিক মানে চিৰিয়াছলি লোৱা নাই, তাৰমানে কামটো মোক সেনে লাগে, অলপ চিৰিয়াছলি ল'ব লাগে, কামখিনি চিৰিয়াছলি লোৱা নাই। মই আমাৰ গভৰ্ণমেণ্ট বেছৰ পৰাই মিলনপুৰলৈকে এইখিনিৰ ভিতৰতে আছে, এইখিনি চাব দিছোঁ। কি কৰে তেওঁলোকে, তেওঁলোকে কি কৰি আছে, আহিব কিবা জিম চিৰ গাড়ী লগাব কিবা কি এনেকৈ কৰি টাইম পাছ কৰি আছে, সিহঁতে বেলেগ একো নাই। মই বিশ্বাস নহয় সিহঁতৰ কামৰ এইখিনি ঠিক পোৱা নাই। মই কৈছোঁ এইখিনি কৰা, মই এইখিনিৰ পৰা এইখিনি ক'লোঁ, মই ষ্টাৰ্টিঙৰ পৰা লাষ্টকলৈ মই চাব দিছোঁ, এইখিনি চালে হৈ যায়। সিহঁতে এনে ৩ দিন খেদি আছে, ইয়াতে গাড়ী লগাই দিয়ক, লেতেৰাখিনি ওলাই দিয়ক, চলি ওলাই আহিব, লেতেৰাত ফচি আছে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ ২৪।